ঙনৰ এটি নতুন খণ্ডলৈ মই প্ৰাৰ্থনাই আপোনালোক আটাইকে আদৰণি জনাইছো ইতিমধ্যে পেৰিছ অলিম্পিকছ দ্য বিগেষ্ট শ্ব' অন্য ছামাৰ গেমছ সামৰণি পৰিলে আৰু আজি ভাৰতৰ দলটোৰনো কেনেকুৱা হ'ল প্ৰদৰ্শন সেই বিষয়ে আলোচনা কৰিবলৈ এই খণ্ডটিত মই দুগৰাকী সন্মানীয় জ্যেষ্ঠ সাংবাদিক ক্ৰমে শচীন ঘোষ আৰু সৌৰভ কুমাৰ বৰাক আদৰণি গছ ডাঙৰে আপোনাৰ পৰা জানিব খুজিম গ্ৰেটেশ্যন অন্যা সাংবাদিক হিচাপে ব্যস্ত আছিলো এইকেইদিন চামাৰ গেমছ অলিম্পিক পেৰিছতে আমাৰ দৃষ্টি নিবদ্ধ আছিলে যদি থূলমূলকে যদি চামাৰাইজ কৰিবলৈ দিওঁ পেৰিছ অলিম্পিক আপুনি কিদৰে ৰিফ্লেকশ্যন এটা দিব চাবলৈ গ'লে কভিড আৰু সৌন্দৰ্যৰ ৰাজধানী বুলি কোৱা হয় পেৰিছক অভিনৱ আছিল এইবাৰ উদ্বাধন যিহেতু আপুনি সামগ্ৰিকভাৱে বুকুত চেন নদীৰ বুকুত হৈছে এইবাৰ উদ্বোধনী অনুষ্ঠান কেতিয়াও কাহানিও তেনেধৰণৰ অলিম্পিকৰ উদ্বোধনী অনুষ্ঠান হয় নাছিল সেইফালৰ পৰা চাবলৈ গ'লে যে এইটো এটা অভিনৱ আৰু সেই যে তেওঁলোকৰ আৰু আমি সকলোৱে জানো পেৰিছৰ গোটেই মহানগৰখনে ইতিহাসৰ ছবি আছে মানে য'তেই যাব গোটেই নেপলিয়ান বনাব আৰম্ভ কৰি ভেনগ হওক ছবিৰ দেশ সেইখন সুন্দৰী আৰু সুৰাৰ দেশ মহানগৰী বুলিও কোৱা হয় পেৰিচক গতিকে এটা মানে সুন্দৰ পেৰিছৰ কাৰণে আছে যে উদ্বোধীন অনুষ্ঠান যেনেকৈ হ'লে ঠিক তেনেধৰণে সামৰণি বৰ্ণাঢ্যভাৱে হৈছে টম ক্ৰুজৰ নিচিনা হলিউডৰ ছুপাৰষ্টাৰে আহি পেলাই সামৰণি অনুষ্ঠানত আছে অপেনিঙত গাগাৰ দৰে গাই গাই গাইছে আৰু সামগ্ৰিকভাৱে চাবলৈ গ'লে পেৰিছৰ যিটো ভাবুকি প্ৰথমতে আছিল হয় ট্ৰেইনৰ মাজতে এদিন তেনেকুৱা কিবা কোটাঘাটমূলক ধৰণৰ কথা কোৱা হৈছিল কিন্তু সেইবিলাক তেওঁলোকে অতিক্ৰম কৰি দেখুৱালে যে ক্ৰীড়াৰ মাধ্যমেৰে আমি একতাৰ দোলেৰে বান্ধিব পাৰোঁ সেইটোৱেই সামৰণি অনুষ্ঠানত আই অ' চিৰ সভাপতি বাখে ইতিমধ্যে সেই কথাটোৱেই তেওঁৰ শ্লোগান সেইটোৱেই আছিল যে তেনেকৈ ধৰণেই আমি হয়তো আগবাঢ়ি যাব লাগিব এক কথাত ক'ব গ'লে পেৰিছ অলিম্পিক সম্পূৰ্ণৰূপে সাৰ্থক আৰু এই ষোল্ল সোতৰটা দিনত সকলোৱে দেখিলে যে বিভিন্ন ৰেকৰ্ড ভোঙা পতা হৈছে তাৰ মাজতে পুনৰ মাৰ্কিন যুক্তৰাজ্যৰ শ্ৰেষ্ঠত্ব প্ৰতিপন্ন কৰিছে ট্ৰেক এণ্ড ফিল্ডত তেওঁলোক আকৌ সকলোকে চেৰ পেলাই ইতিহাস ৰচি আছে যত ধারা আছে আছে এইবাৰো আছে চীনক পিছ পেলছে গতি এই ধাৰাটো আছে আৰু সকলোৱে চাই মই প্ৰত্যেক দিনা ৰাতি ৰাতি একচুৱেলী সাধাৰণতে কি হয় দুটামান বজাৰ পিছত আৰু খেল বিশেষ নাথাকে কিন্তু মই তেতিয়াও ভাৰতৰ যদি খেল থাকে সেই খেলখন ৰিপিট চাবলগীয়া হয় চাবলৈ মন যায় মানে কি কি কাৰণে হাৰিছে খেলখন চলি থকাৰ সময়তো আমি সদায় ধৰিব নোৱাৰোঁ যে কাৰণ এজন টেকনিকেল মানুহে যেনেকৈ জানিব সাংবাদিকেতো সিমান মাইনলি জনা সম্ভৱ নহয় তো সেইকাৰণে আমি মই ঘূৰাই ঘূৰাই চাইছিলোঁ তেনেকৈ বহুত দেৰিলৈকে মই খেল চাইছোঁ এইটো প্ৰত্যেক দিনাই চাইছোঁ আৰু শেষ হৈ যোৱাৰ কাৰণে এতিয়া তেনে খালী খালি লগা যিটো অনুভৱ সেইটো চবৰে হ'ব মই যি ৰেগুলাৰ আৰু সৰহকৈ খেল চাই আছে মই মেক্সিমাম খেল চাইছিলোঁ এনেকুৱা নহয় যে ভাৰতৰ খেলেই চাম এথলেটিজম বুলি যিটো বস্তু কয় সেইটো অলিম্পিকত দেখিবলৈ পায় আৰু সেইটো বেছিকৈ দেখিবলৈ পায় প্ৰত্যেক খেলতে থাকিলেও ইভেণ্টত থাকিলেও এথলেটিক্সত এথলেটিক্স আৰম্ভ হোৱাৰ পিছত এনেই মনটো ভাল লাগি যায় আৰু তেওঁলোকে যিটো এথলেটিজম বুলি যিটো শব্দ ক'লো সেইটো যিটো দেখে স্পিৰিট আৰু বডি ফিটনেছ তেওঁলোকে ৰেকৰ্ড কৰা মানসিকতা মেচ টেম্পাৰামেণ্ট সেই যিবোৰ দেখিবলৈ পায় সেইটো অলিম্পিকৰ পৰাহে বেলেগত ইমান দেখিবলৈ নাপায় আৰু শিকিবলগীয়া আমাৰ কাৰণেও এগৰাকী সাংবাদিক হিচাপে আপুনি কৈছে ইমানকেইটা ডিচিপ্লিন আৰু টেকনিকেল সকলোখিনি কথা আমি জানিম বুলি কোনো কথা নাই কিন্তু হয়তো টেলিভিশ্যনত ৰিপিটেডলি চাই চাই আমি শিকিবলৈ চেষ্টা কৰিম বহুত মানুহে কি কাৰণে অমন চেৰাৱতে হৰাৰ পিছতো খেলিবলৈ পালে ৰেপেছেছ বুলি যে এটা বস্তু আছে সেই কথাটো সাধাৰণ দৰ্শকে নাজানিব পাৰে কিন্তু হাৰিলেও তেওঁ যাৰ লগত হাৰিছে কোৱাৰ্টাৰ ফাইনেলত সেই প্লেয়াৰজন যদি ফাইনেলত পায় তেতিয়াহ'লে ৰেপেছেছ বুলি এটা ছিষ্টেম আছে তেওঁ খেলিবলৈ পায় ঠিক তেনেকুৱা বহুত টেকনিকেল কথা থাকে যিবোৰ মাইনলি চালেহে গম পায় তেনেকৈ এইটো ইণ্টাৰেষ্ট এৰিয়া অৱ ইণ্টাৰেষ্ট খেলৰ লগত যোৱা ত্ৰিছ বছৰে কেনেবাকৈ কেনেবাকৈ জড়িত হৈ থকাৰ কাৰণে এইটো আটাইতকৈ বেছি আপুনি ৰেচলিঙৰ আমান শ্বেৰাবাটৰ কথা উলিয়ালে যেতিয়া আৰম্ভণি কৰোঁ তেতিয়াহ'লে ৰেচলিঙৰ পৰাই ভাৰতৰ ৰেচলিং আৰু ইতিমধ্যে ভাৰতৰ ৰেচলাৰ বিনেশ ফোগাট তেওঁক শিৰোনাম দখল কৰিবলৈ সক্ষম হৈছে ঘোষ ডাঙৰে এবাৰ জানিব খুজিম বিনেশ ফোগাতৰ যিটো এপিছড আমি দেখিলো আটাই আশাবাদী আছিলে তিনিখন বাউট তেওঁ ইমান সুন্দৰকৈ জয়লাভ কৰিছে আৰু টপ টপ ৰেংকৰ ৰেচলাৰক তেওঁ পৰাভূত কৰি সহজে অতি সহজে জয়লাভ কৰি পেলাই তেওঁ ফাইনেলত উপনীত হৈছিল ফাইনেলত তেওঁ পদকৰ প্ৰবল দাবীদাৰ আছিল তাৰপিছত ৰাতিপুৱা যেতিয়া সেই খবৰ পোৱা হ'ল মানে ভাৰতীয় সময় অনুযায়ী বাৰ পোন্ধৰ চাৰে বাৰ বজাত যেতিয়া বাতৰিটো ব্ৰেক কৰা হৈছিলে যে বিনেশ ফগাতক ডিচকুৱালিফাই কৰা হৈছে কেনেকুৱা ধৰণৰ প্ৰথম প্ৰতিক্ৰিয়া আপুনি নিজকে আপুনি কি সুধিছিলে কিহৰ কাৰণে হ'ল সেইটোৱে মানে যিটো মানে অপ্ৰত্যাশিত আছিল সঁচা কথা ক'বলৈ গ'লে যে সিদিনাখন খেলখন হোৱাৰ কথা আছিলে এজন সাংবাদিক ৰাতি সেইটো কেনেকে লোৱা যাব পাৰে তাৰমানে অলপ সময়টো যিহেতু মানে বা সময়টো যিহেতু অকণমান অলপ পিছত আছিলে মানে পেজটো ৰাখি থওঁ নে কি কৰিম তেনেকে ধৰণৰ মই কথাটো মানে ৰাতিপুৱাই আচলতে শুই থৈ মই প্ৰথম সেইটোৱে ভাবি আছিলো তাৰপিছতে যেতিয়াই গম পালোঁ মোৰ কাৰণে কিবা অপ্ৰত্যাশিত ধৰণৰ হ'ল গোটেই কথাটো যে এইটো কেলৈ হ'ল তাৰপিছত মই গোটেইখিনি চোৱাৰ পিছত দেখিলোঁ যে এশ গ্ৰামৰ এটা ওজন বৃদ্ধি ৰাতি কি কৰিছে গোটেই কাহিনীটো যেতিয়া পোহৰ ওলাইছে মই মানে নিজকে নিজে প্ৰশ্ন কৰিছোঁ এয়াও মানে অলিম্পিকৰ দৰে সৰ্বোচ্চ মঞ্চত গৈ এয়াও সম্ভৱনে মই কাৰ দোষ বা কাৰণ ইয়াৰ পিছত বা আমাৰ বিনেশ প্ৰঘাতৰ যোগ্যতা বা তেওঁৰ যিটো প্ৰতিভা তাক লৈ আমাৰ কোনো সন্দেহ নাই কিন্তু ক'ৰবাত এনেকুৱা কিন্তু মানে মানে মোৰ নিজৰহে মানে এইটো অনুভৱ যে কেনেবাকৈ ক'ৰবাত ছাপৰ্ট ষ্টাফে আৰু অকণমান কেয়াৰ ল'ব লাগিছিল নেকি যিহেতু সাতাৱন কেজি ওজনৰ আছিল অট'মেটিকেল সাত কেজি কমাই পেলাই খেলিছে গতিকে সেই প্ৰেক্ষাপটত যদি আমি চাবলৈ যাওঁ তেতিয়া আমি দেখিম যে সম্ভৱতঃ অকণমান ক'ত এটা হিন্দীৰ এটা সম্ভৱতঃ দেই মই এইটো কথা যিহেতু আমি টেকনিকেলি দূৰত আছোঁ আমি তেওঁলোক তাত আছে তেওঁলোকৰ পৰিস্থিতি তাত জানে এগৰাকী ৰেচলাৰে তিনিখনকৈ বাউট খেলাৰ পিছত কিমানখন কিমানখিনি খাবলৈ কি কৰিব লাগে তেওঁলোকে ডেফিনেটলি সেইখিনি পূৰা ইমান দিন কৰি আছে যেতিয়া এইটো জানে কিন্তু তাৰ পাছতো সেই যে পৰ্যায়টো নেপেলায় বিশেষকৈ অমনে চাৰে চাৰি কেজি কমাব পৰা পিছত অৱশ্যে চবৰে বডি ষ্ট্ৰাকচাৰটো বেলেগ বেলেগ হয় বিজ্ঞানটোৱে সেইটো মানে তেনেকুৱা ধৰণৰ কথাটো গতিকে সেই বস্তুটোত আমি মানে মই মানে এতিয়াও কি হতভম্বৰ দিয়া হয় মানে যে কেনেকৈ মানে ইমান সৰ্বোচ্চ পৰ্যায়ত গৈ ইমান কষ্ট কৰিলে চাৰি বছৰ তাৰোপৰি প্ৰতিকূল পৰিস্থিতি দেশৰ আমি সকলোৱে জানো সেইবিলাকলৈ আমি এইটো মঞ্চ নহয় সেইটো আলোচনা কৰা কিন্তু তাৰ মাজতো তেওঁ গৈ পেলাই তেওঁ গৈ ফাইনেল পাইছিলেগৈ দেশক স্বৰ্ণ বা ৰূপৰ সপোন দেখুৱাইছিল তেনে স্থিতি এটাত এই ধৰণৰ এটা যেতিয়া হয় ঘটনা তেতিয়া অকল তে খেলুৱৈগৰাকীয়ে নহয় গোটেই দেশখনে হয়তো মানে ক'ৰবাত স্বপ্নতা কৰি আপুনি কি প্ৰতিক্ৰিয়া এইটো ভাৰতৰ কাৰণে চেটবেক এটা শব্দত কবলৈ গলে আৰু যিটো হৈছে এতিয়া দুটামান থিয়ৰি আছে বস্তুটোলৈ যে কি কাৰণে হ'ল এটা হৈছে তেওঁৰ ৰেচলিং ফেডাৰেচনৰ লগত খুব ৰিলেশ্যনছ বেয়া আছিল সেইটো কোনোবাই কিবা ইট মে বি এ চাবটেজ বা এনেকুৱা কথা ওলাইছে কোনোবা ক্ষেত্ৰত সেইটো কিন্তু সমৰ্থিত বাতৰি নহয় অসমৰ্থিত বাতৰি দ্বিতীয় কথাটো আহি গ'ল সদায় কি হয় ৱেইট ৱেই ইন কৰাৰ পিছত আগদিনা ৱেই ইন কৰে ৱেই ইন কৰাৰ পিছত তেওঁক শক্তিবৰ্ধ বিভিন্ন খাদ্য খুওৱা হয় যাতে পিছদিনা খেলিব পাৰে নহ'লে আগদিনাৰ পৰা তেওঁ নোখোৱাকৈ থাকে পানী কমকৈ খাই বডিত তেওঁ কমকৈ খাই ৱেইটটো কৰে ৱেইনৰ পিছত তেওঁক খেলিবলৈ দিয়া হয় ৱেইনৰ পিছত যেন পিছৰ দিনা খেলে তেওঁকটো ডেফিনেটলি খাবলৈ দিয়া হয় আৰু খেলিব পাৰি সেইটো বহুত পাৱাৰ থকা গেম সেইটো খেলিব পৰাকৈ তেওঁক খাবলৈ দিয়া হয় তেতিয়া তেওঁক হয়তো সৰহকৈ খোৱা খাবলৈ দিছিল আৰু আগতে মই কথা পাতিছোঁ ৰেচলিঙৰ মানে ফেডাৰেচনছৰ মানুহৰ লগত আগতে কি হৈছিলে এদিনে ৱে ইন কৰিছিল এদিন ৱে ইন কৰে তাৰপিছত দুদিনত খেলটো শেষ হয় সাধাৰণতে এজন প্লেয়াৰ খেল দুদিনত শেষ হয় আৰু শেষলৈকে আৰু আৰু দ্বিতীয়বাৰ ৱে ইন নকৰে এইবাৰ যিহেতু অলিম্পিকত ৱে ইনটো দুবাৰ কৰিছে প্ৰথম তিনিখন মেচৰ কাৰণে আগদিনা কৰিছে তেতিয়া সেই যিটো কেয়াৰ ল'ব লাগিছিল যত্ন ল'ব লাগিছিল যে পিছৰখন যদি তাই ফাইনেল পায় বা তেওঁ ফাইনেল পায় তেতিয়াহ'লে তাৰপিছত ওজনটো বাঢ়ি গ'লে আমি কি কৰিম সেই কেয়াৰটো হয়তো ল'ৰা টেকনিকেলি তেওঁলোকে ফল্ট কৰিছে বা তাৰ মাজতো চাবটেজ থাকিব পাৰে সেইটো মোৰ কথা নহয় সেইটো এটা থিয়ৰী উঠি আহিছে সেইটো আমি এতিয়াও ক'ব নোৱাৰোঁ সেইটো একমাত্ৰ বিনেশ ফগতে জানিব আৰু চিকিৎসকে জানিব কিন্তু সেই কথাটো কেতিয়াও প্ৰুফ নহ'ব মোৰ মতে এইটো এটা ছেটবেক যিটো হয় সোণৰ পদক নহয় ৰূপৰ পদক কনফাৰ্ম হৈ আছিল আৰু তেওঁ ভাল ঋতিকা হুদাৰ সমস্যাটো হৈছে সেইটো টেকনিকেল তাৰমানে ভাৰতে মেডেল নোপোৱাৰ কিছুমান কাৰণ আছে তাৰ এটা হৈছে লাক যেনেকে ঋতিকা হুদাই যাৰ লগত খেলি আছিলে তেওঁৰ লগত ঋতিকা হুদাই পইণ্টটো আগতে স্ক'ৰ কৰিলে ঋতিকা হুদা হাৰিল ঋতিকা হুদাৰ অপনেণ্টে পিছত স্কোৰ কৰিলেট ইজ টেকনিকেল চুপ্ৰিঅৰিটি ঋতিকা এতিয়া ঋতিকা হুদাইটো নাজানে যে মই লৈ থাকিম লৈ থাকি মই পিছত স্ক'ৰটো কৰিম এক পইণ্ট ওৱানেই পাম নে টুও পাম সেইটো নাজানে ঋতিকা হুদাই ফুল যে তেওঁ যিমান পাৰে তেওঁ চেষ্টা কৰিছে কিন্তু তেওঁৰ দুৰ্গপাল তেওঁৰ অপনেণ্টে এটা পইণ্ট পিছত পালে তেওঁ হাৰিলে সেইটো এনেকুৱা ক্ষেত্ৰত ভাৰতৰ কেইবাজনো খেলুৱৈৰ ক্ষেত্ৰত আমি দুৰ্গপালৰ কথা ক'ব লাগিব তাৰ মাজত কেইবাজন দুজনৰ নাম মই লওঁ যেনে টাই ড্ৰৰ কথা নিশাত জৰিণ টপ ফৰ্মত আছিল মই তেওঁলোক যেতিয়া পেৰিছত গৈ পাইছিল তেওঁলোকৰ কোচ আছিল আমাৰ অসমৰ প্ৰণামিকা বৰা মোৰ লগত দীঘলীয়া কথা হৈছিল প্ৰণামিকাই কৈছে নিশাত জৰিনৰ লাভলীনাক হ'ৰব পৰাটো টান আছে এনেকুৱা বুলি প্ৰণামিকা বৰাই কৈছিল কিন্তু সেই নিশাত জৰিন ছেকেণ্ড মেচত হাৰি গ'ল কাৰণ হৈছে তেওঁৰ টাইডৰখন ইমান বেয়া আছিল কপাল টাইডৰখনতোতো লটাৰী কৰিয়ে কৰে কাকো চাই চাই নকৰে টাইডৰখন ইমান বেয়া আছিল তেওঁ প্ৰত্যেকখন মেছেই টান আছিল ৱৰ্ল্ড নাম্বাৰ ওৱান ওল্ড নাম্বাৰ টু লাভলিনাক কথাও একেই হ'ল লাভলীনা যিখন মেচত ৱৰ্ল্ড নাম্বাৰ ওৱান লাভলীনাৰ কিান পৰি গ'ল মুখৰ আগত যদি কিয়ান নপৰিলহেঁতেন কিয়ন যদি সেই টাইটৰ্শনৰ আদাৰ ছাইডত থাকিলহেঁতেন ডেফিনেটলি লাভলীনা আগবাঢ়ি গ'লহেঁতেন সেইটোক আমি কপাল বুলি ক'ব লাগিব ভাগ্য বা দুৰ্ভাগ্য একেটা কথা আমি ৰেচলিঙৰ ক্ষেত্ৰতো ঋতিকাৰ ক্ষেত্ৰতো একেটাই লাভলীনা বৰগোহাঁইৰ পৰা আশা কৰা হৈছিলে দ্বিতীয়টো তেওঁ অলিম্পিক তেওঁ পদক লাভ কৰি গৌৰৱান্বিত কৰিছিল সকলোকে গতিকে এইবাৰ কি আশা কৰিছিলে আপুনি আৰু কিমানখিনি ডিচএপইণ্ট হ'ল লাভলিনাৰ পৰাভূত হোৱাৰ পিছত লাভলীনাৰ টকিঅত পদক যোৱাৰ পিছত আমি যেতিয়াই লগ পাইছো তেতিয়াই কথা হৈছে তেওঁ গোলাঘাটৰ ছোৱালী গতিকে আমি নিজেও সাংবাদিকে জগতখন ভৰি দিছোঁ গোলাঘাট জিলাৰ পৰাই মোৰ লগৰ সতীৰ্থও গোলাঘাটৰে গতিকে লাভলীনৰ প্ৰতি আমাৰ তাৰ এনেও আগ্ৰহ এটা আছেই তাৰমানে যে নিজৰ জিলা বুলি ক'লে যিটো এটা লোকেল চেণ্টিমেণ্ট এটা থাকে সেইটো আছে লাভলীনাক বিভিন্ন সময়ত কথা পাতোঁতে বা ফোনযুৰি কথা পাতোঁতে তাই সদায় মানে আৰু ৰাজহুৱাভাৱেও কৈছে যে মোৰ এইবাৰ পেৰিছত ৰং সলনি কৰাটোৱেই লক্ষ্য এই সেইমতে তেওঁ আগবাঢ়িছিলে এইটো ইতিমধ্যে সৌৰভ বৰা ডাঙৰীয়াই যিটো কথা কৈ গ'ল যে টাইড্ৰ হয় ভাগ্য অকণমান লাগে যদি কিন্তু মই যেতিয়া অলিম্পিক পদক জিকিবলৈ যাম পদকৰ ৰং সলনি কৰি লৈ যাম মোৰ কৰ্তৃপক্ষ মানে কোনো কোন আছে মই নাচাও মই হাঁহি মুহি যাব লাগিব মোৰ মানে লক্ষ্য মই আপোনাকো মানে সেইটো এটা আমাৰ আমাৰ দুৰ্ভাগ্য সেইটোৱে যে যদি পালেহেঁতেন ব্ৰঞ্জ এটা পালেনো আমি আৰু উৎফুলি তুলতে না লাভলিন আৰু এটা পদক আনিলে সেইটোৰ কাৰণে দুখ লাগি আছে কিন্তু সেই টাইড্ৰটোৰ কথাটো এনেকুৱা হ'ব যে এইটো কোনোবা নহয় কোনোবা চাফাৰ কৰিব লাগিব মই সৌৰভ বৰাক সেই ক্ষেত্ৰত একো কথা তাৰ এটা এটাহে কৈছো মই এটা কাৰকহে বেলেগ কথা আছে নহয় নহয় মই গম পাইছো মই সেইটোলৈ কথা কোৱা নাই যে যেতিয়া ৰং পদকৰ ৰং সলনি কৰিবলৈ যোৱাৰ কথাটো লৈ আহিব তেতিয়া লাভলীনে ডেফিনেটলি সেইধৰণে আগবাঢ়িছে কিন্তু সেই এদৰ্ কপাল অকমান ইফাল সিফাল হলে হয়তো আৰু এটা পদক আমাৰ অসমৰ হেল সেইটোৱে সাংবাদিক হিচাপে পোৱা হলে ভাল লাগিলহেন নোপোৱা দেখি মনত অকণমান লাললীনৰ সমস্যা হৈছে যিজনী চুপেৰিয়ৰ বা যিগৰাকী চুপেৰিয়ৰ তেওঁ জিকিব এই সুপেয়র বিভিন্ন সেই লাভলি নাই অভিজ্ঞতাও কৰিব পৰা নাছিল তোরা ডিফেন্সো ভাল আছিল এটেকও ভাল যে পইণ্ট গেম নকা নহে প্রফেশনাল বক্সিং নয় যত লব পাৰে বডি টাচ কৰিলে পয়েন্ট হয় মানে ঘোষা মানে পান্স তো পরিলে পয়েন্ট তো সেইমধ্যে লৈছে থ্রি টু থ্রি টু হৈ গৈছে দুটা রাউন্ড থ্রি টু পিছত থাৰ্ড ৰাউণ্ডত তাই ফাইভ জিৰ কৰিলেহে ফ'ৰ ওৱান উপায় নাই বক্সিঙত দেখিলো নিশান দেৱৰ বাউটখন সেইখনো যথেষ্ট আশা কৰা হৈছিল যে তেওঁ ফ'ৰ ওৱানত তেওঁ জয়লাভ কৰিব লাগিছিলে ভুল জাজমেণ্ট বুলি কৈছে পইণ্ট দিয়া নাই নিশা জৰিনৰ আমি দেখিলো টপ ফৰ্মত থকা স্বত্বেও তেওঁ নোৱাৰিলে লাভলীনা ব্যৰ্থ প্ৰীতি ব্যৰ্থ জেচমিন ব্যৰ্থ হৈছে নিশানদেৱৰ যদি বাউটখন আপোনালোকে চাইছে নিশানদেৱৰ মই এটা কথা কয়ীমে ক'বা মই এটা কথা কৈ লওঁ বক্সিঙৰ নিয়মটো হৈছে কি বহুত দৰ্শকে নাজানে পাঁচজন জাজ থাকে পাঁচজন জাজৰ চাৰিজনে যদি একেলগতে বক্সাৰজনৰ পাঁচটো পৰোতে যদি চাৰিজনে একেলগে চুইচ এটা টিপে তেওঁলোকে প্ৰত্যেকে এটা চুইচত আঙুলি থৈ পেলাই খেলখন চাই থাকে তেতিয়াহ'লে পইণ্টটো পায় কেতিয়াবা কি হয় কোনোবা একেলগে চাৰিজনে টিপিলে এটা পইণ্ট পায় তাত তিনিজনে টিপিলে কিন্তু নাপায় হয়টো কিবা কাৰণত নপৰিব পাৰে আৰু বহুত সময়ত মেচ চুৰ কৰা হয় তেনেকুৱা ঘটনা ঘটে কিন্তু অলিম্পিকৰ দৰে জেগাত মই কৰিব বুলি ভবা নাই মই নাই ভবা ভাল খেলিছে হয় সেইটো কিন্তু থ্ৰী টু থ্ৰী টু লিড লৈ আছিল মেক্সিকানজনে মেক্সিকানজনে থ্ৰী টু থ্ৰী টু লিড লৈ থাকিলে ফাইনেল ৰাউণ্ডত তেওঁ ফাইভ জিৰো কৰিব লাগিব অতি কমেও ফাইভ জিৰো কৰিব পৰা নাই ফ'ৰ ওৱান কিয় হ'ল সেইটো মোৰ কাৰণে অলপ ৰহস্য মানে মই সেইটো নুবুজিলোঁ আদাৰৱাইজ মোৰ মতে থ্ৰীটোত হাৰিব লাগে মানে ভাৰতীয় বক্সাৰ তেওঁ মোৰ মতে থ্ৰীটোত হাৰিব লাগে কাৰণ মই সেই খেলখনো মই অন্ততঃ পাঁচবাৰ ছবাৰ খুব দহ বাৰো হ'ব পাৰে মই ৰিপিট চাইছোঁ চাই তেওঁ পইণ্ট নিয়া মই দেখিছোঁ আচ্ছা মই বেখিনিতে এটা কথা ক'ম যে এই লাভলীনা আৰু চীনৰ যি কিৰানৰ কথাটো যিটো লাগিল তেওঁলোকৰ কিন্তু ফিফটি ফিফটি আছিলে যদিও কৈছে যে তাত চুফুৰীয়া আছিল কাৰণ বিশ্ব বক্সিং চেম্পিয়নশ্বিপতে লীগে হৰুৱাই পেলাই আমাৰ লাভলীনা গৈ ফাইনেল খেলিছিল কিন্তু এছিয়ান গেমছত চীনৰ খেলুৱৈগৰাকীয়ে লাভলীনা ঘূৰাই পেলাই স্বৰ্ণ পাইছিল গতিকে ফিফটি ফিফটি আছিল শেহতীয়া দুখন ফাইটত মানে তেওঁলোকে দুইজনে ফিফটি আছিলে কিন্তু গতিকে সেই হয়তো এছিয়ান গেমছত হৰোৱাৰ কাৰণে এছিয়ান গেমছত হৰাৰ কাৰণে হয়তো মানসিকভাৱে জুনত চেকিয়াত চেক গণৰাজ্যত একদম ভাল খেলা নাছিলে সেইখনত থ্ৰীটোত লাভলীনা কিয়ানৰ লগত হাৰিছে একেবাৰে শেহতীয়া ষোল্ল জুনত আৰু তাৰ দুমাহৰ ভিতৰতে এইখন খেল হৈছে মানে অভাৰ অল যদি আমি মেজৰ চালে নহ'ব মেজৰটো চকুত পৰে এছিয়ান গেমছ আৰু এছিয়ান গেমছ আৰু ৱৰ্ল্ড চেম্পিয়নশ্বিপ কিন্তু শেহতীয়াকে তাই উন্নতি কৰিছে বক্সিঙৰ পৰা এতিয়া উভতি যাওঁ শ্বাটলৰসকলৰ পৃথিৱীলৈ খুব ডিচএপইণ্টিং আছিলে লাক্সেন পি ভি সিন্ধু সাত্বিক চেৰাগ আৰু প্ৰণয় এইচ এছ প্ৰণয় কোনো হয়তো আশা কৰা নাছিলে লক্ষ্যসেন আৰু এইচ এছ প্ৰণয় যদি মেচখন আপোনালোকে চাইছে খুবেই বেয়া বডি লেংগুৱেজ কাৰণ খুব সোনকালে তেওঁলোকে ইজনৰ সিজনৰ সন্মুখীন হ'ব লগা হ'ল আৰু লক্ষ্যসেনে তেওঁ এটা পদকৰ পৰা তেওঁ প্ৰথম পি তেওঁ পদকটো লাভ কৰো কৰো অৱস্থাৰ পৰা উভতি আহিলে সাত্বিক আৰু চিৰাগৰো একেই অৱস্থা পি ভি সিন্ধুৰটো অলপ ইঞ্জুৰী কথা আছিলে আৰু পি ভি সিন্ধুৱে কেইদিনমান পূৰ্বে অলিম্পিকছত যোৱাৰ আগতে কৈছিলে যে নতুন ছোৱালী বহুত আহিছে এতিয়া গতিকে এটা ইংগিত তেতিয়াই দিছে যে মোৰ পৰা বেছি আশা নকৰিব এক্সপেক্টেশ্যনছ মোৰ পৰা বেছি নাৰাখিব এপিচডটো আমি প্ৰকাশ পাদুক এতিয়া খেলুৱৈসকলেও নিজে ৰেচপন্সিবিলিটি ল'ব লাগিব অকল ফেডাৰেশ্যন আৰু গভমেণ্টৰ পৰা ওপৰত অকল নিৰ্ভৰ কৰি থাকিলে নহ'ব এই অভাৰ অল ভাৰতীয় বেডমিণ্টন দলটিৰ প্ৰদৰ্শনক লৈ আৰু এই গোটেই কণ্ট্ৰভাৰ্চি যিখিনি হ'ল প্ৰকাশ পাদুকন ডাঙৰীয়াই যিখিনি আহি ক'লে তাৰ বিষয়ে এইটো শেহতীয়া তিনিটা মানে পেৰিছক বাদ দি আমাৰ বেডমিণ্টনত পদক আহিছিল গতিকে সেই ধাৰাবাহিকতা ৰখাটো প্ৰয়োজন আছিল যিটো এটা খেল যেতিয়া উন্নতিৰ পথতো আগবাঢ়ি যায় সেই ধাৰাবাহিকতাটো আটাইতকৈ প্ৰয়োজনীয় আপুনি যদি চীন বা আমেৰিকা যে আমেৰিকাই সদায় ট্ৰেক এণ্ড ফিল্ডত তেওঁলোকৰ আধিপত্য আছে জিমনেষ্টত আছে জিমনেষ্টিক্সত আছে তেওঁলোকৰ তেনেকৈ চীনে ডাইভিং ছুইমিং তেনেকুৱা ধৰণৰ আৰু বডি কণ্টেক্ট গেম কিছুমানত তেওঁলোকৰ আধিপত্য বিস্তাৰ কৰি আহিছে গতিকে সেই বেডমিণ্টন এই এটা পদক আমাৰ প্ৰয়োজন আছিল কিন্তু কথা হ'ল কি যে লক্ষ্যখিনি যিটো ধৰণে আগবাঢ়ি গৈছিল প্ৰতিখন মেচতে প্ৰথমটো ছেট হেৰুৱাৰ পিছতো কামবেক কৰি পেলাই জয়লাভ কৰাৰ পিছত গুৰুত্বপূৰ্ণ সময়ত ব্ৰঞ্জৰ পদকৰ যোগে তেওঁ প্ৰথম ছেটটো জিকিও যে হাৰি যাব পাৰে সেইটো কল্পনাৰ ওচৰ আছিল কোনো আশা কৰা নাছিল যে তেওঁৰ কাৰণে সেইটো ইতিবাচক বুলি আমি সকলোৱে ভাবিছিলোঁ যে এটা পদন্ততে নিশ্চিত গতিকে স্বাভাৱিকতে যে ইমানখিনি পৰিশ্ৰম কৰা হৈছে ইমানখিনি ৰাজহুৱা ধন খৰচ কৰা হৈছে তেতিয়া প্ৰকাশ পাডুকনৰ নিচিনা কিংবদন্তি এজনে কিছুমান কথা লক্ষ্যখনক তেওঁ আঠ ন বছৰ বয়সৰ পৰা পাইছে তেওঁ একাডিমিটে তেওঁ যিহেতু আৰম্ভণি মানে এ বি চি ডিখিনি শিকিছে বেডমিণ্টনত গতিকে তেওঁ লক্ষ্যখনক সেইখিনি কিছুমান কথা ক'ব পাৰে মই ভাবোঁ তাৰমানে কিন্তু সেইখিনি লৈ অযথা বিতৰ্ক হ'ব নালাগে যিহেতু আমাক যেতিয়া আমাৰ মা দেউতাই কিবা এটা কথা কয় আমি মা দেউতাক লৈ যাওঁ বিতৰ্ক কৰোঁ নকৰোঁ গতিকে প্ৰকাশ পাৰ্গনেও যদি কিবা এটা কৈছে তেওঁ খেলুৱৈগৰাকীৰ স্বাৰ্থতে কৈছে গতিকে সেইধৰণৰ বিতৰ্ক হ'ব নালাগে বৰঞ্চ আমি এইটো এনালিচিছ কৰিব লাগে বিশ্লেষণ কৰিব লাগে পি ভি সিন্ধুৱে ঠিক এই দুটা পদক দিলে বয়স হৈ আহিছে কিমান দিব দুটা পদক দিছে বেডমিণ্টনত দিছে দুটা পদক তাতে ধেমালি কথা নহয় ইমান এটা হাই কম্পিটিশ্যন থকা মেচ এখন এনাৰ্জি লৈ যোৱা কিবা কাৰণত এইবাৰ পৰা নাই সেইকাৰণে আমি তেওঁক মানে তেওঁৰ যিটো সাফল্য সেইটোক আমি কেতিয়াও মানে কৰিব নোৱাৰো বৰঞ্চ মই ক'ম যে আটাইতকৈ হতাশ যদি হলো আমাৰ ডবলছৰ খেলুৱৈ চিৰাগৰ পৰা তেওঁলোকে যোৱাবাৰো মানে টকিঅটো সেইধৰণে আমাক নিৰাশ কৰিছিলে তেওঁলোকৰ পৰা আশা কৰা হয় যে হয়তো এনেকুৱা হ'ব পাৰে মানে মোৰ ভাৱ হয় তেওঁলোকে অ মানে ইমানেই বেছি টুৰ্ণামেণ্ট খেলি ইমানেই চুপাৰ এইবিলাক টুৰ্ণামেণ্ট খেলিলে যে হয়তো ইমান বডি টুৱাৰ গৈ পেলাই অলিম্পিকত গৈ পেলাই সেই তাতে তাৰ আগতে হয়তো পিকটো পাই গ'ল আকৌ ডাউনফলটো হয় সদায় চবৰে এটা টাৰ্ণ এটা যিটো ইমান বেছি খেলিবও নালাগে আৰু ইয়াৰ প্ৰসংগ মই এটা কথা ক'ম যে মীৰাবাই আকৌ একো নেখেলিলে হয়তো সেইকাৰণে আমি পদকটো হেৰুৱাব পাৰোঁ মই যি দুখন মেচৰ কথা কলা সেই দুখন মেচত মই দেখাওতে মেচ টেম্পাৰমেণ্ট বুলি যিটো বস্তু হয় সেইটো তেওঁলোকে সেই পাৰ্টিকুলাৰ সেই দুখন মেচৰ কথাহে কৈছো বাকীখিনি কিন্তু লক্ষ্য শ্ৰেণী খুব ভাল খেলি এক্সেপচনেলি ভাল সেইটো চবেই কব লাগিব আৰু ফিউচাৰ বুলি কৈছে কিন্তু সেইটো ক'ব নোৱাৰি চাৰি বছৰ পিছত কাৰ কোনে কোন ভাল প্লেয়াৰ ওলাই আহে কাৰ ইঞ্জুৰি থাকে সেইটো কোনেও নাজানে কিন্তু এইখন অলিম্পিকৰ লক্ষ্যখনে খুব ভাল খেলিছে সেইটো ক'ব লাগিব কিন্তু পাৰ্টিকুলাৰ যি দুখন মেচৰ কাৰণে হাৰিল বা পদক হেৰুৱালে সেইখনৰ সেই মেচ টেম্পৰামেণ্ট বুলি যি বস্তু এটা থাকে যিটো খেলত সদায় খাটে বিশেষকৈ ক্ৰিকেটত কয় যেনে ত্ৰিছ হ'লে পঞ্চাছ কেনেকৈ কৰিব লাগে কনভাৰ্ট কৰিব লাগে বা সত্তৰ বা পয়সত্তৰ হোৱাৰ পিছত যেনেকৈ কেনেকৈ সেইটো চেঞ্চুৰীলৈ কনভাৰ্ট কৰিব লাগে সেইটো যাৰ মেচ টেম্পৰামেণ্টটো ভাল তেওঁ পাৰে নোৱাৰা নাইণ্টি এইটত নাইণ্টি নাইনতো আউট হৈ যায় ঠিক এওঁলোকেও ছাত্ৰীক চিৰাগৰ মেচখন মই দেখিছোঁ তেওঁলোকে ইমান দৌৰা দৌৰি কৰিলে তেওঁলোকে পেচটো কমাই আনিব পাৰিলেহেঁতেন সেইটো মই টেকনিকেল হেৰি নহয় মই ক'চ নহয় কিন্তু মই দৰ্শক হিচাপে মানে খুব ক্ল'জলি চাই পেলাই মই দেখিছোঁ যিমান ফাষ্ট খেলখন খেলি শেষ কৰিবলৈ চেষ্টা কৰিলে খেলখন শেষ কৰাটো ডাঙৰ কথা নহয় ফলাফল নিজৰ ফালে অনাটো ডাঙৰ কথা সেই হিচাপত মোৰ মতে মই ভাবিছোঁ তেওঁলোকে যদি খেলখনৰ পেচটো কমাব পাৰিলেহেঁতেন কমাব পাৰি খেলুৱৈ নিজৰ কথা চাথুলটো পিছলৈ মাৰিলে বা বিভিন্ন উপায় আছে সিমান টেকনিকেল হেৰিয়াল নাযাওঁ সেইটো নকৰি দৌৰা দৌৰিকৈ শেষ কৰা যেন লাগিল সেইটো কাৰণ সেইটো সেইটো মেচ টেম্পাৰমেণ্ট থকা হ'লে তেওঁলোকে মেচখনৰ ফলাফলটো হয়তো ঘূৰাব পাৰিলেহেঁতেন আপ ছাইড ডাউন হ'লহেঁতেন ঠিক তেনেকৈ লক্ষ্যসেনৰ কথা নকওঁ লক্ষ্যসেনে খুব ভাল খেলিছে এক জৰ্চেড যেনো লাগে লক্ষ্যসেন মানে শেষলৈ খেলি খেলি ষ্টেমিনা বুলি যিটো বস্তু কণ্টিনিউ এভৰি ডে' এখন এখন ডাঙৰ মেচ খেলিছে শেষত তেওঁ সেইটোৰ পৰা হাৰ মানিলে যিটো অলিম্পিকৰ মেডেল পাবলৈ এখন একদম হায়েষ্ট সৰ্বোচ্চ মঞ্চ সেইটোত টান আৰু সেইটোৰ কাৰণে মেণ্টেলিটিটো খুব শিলৰ নিচিনা বা খুব টান হ'ব লাগে হয়তো সেইটো তেওঁ এতিয়ালৈকে গঢ়ি উঠা নাই হকী দলটোৰ বিষয়ে কি ক'ব হকী দলৰ বিষয়ে ভোচে কওক হকীটো ভাল পাইছোঁ বহুত বছৰ কনজিকেটিভ বেক টু বেক দুটা মেডেল পাইছে হকী ইজ আপ্ৰাইজিং দেখাত তেনেকুৱা যেন লাগে কিন্তু ঘটনা হৈছে কি আমাৰ ফাণ্ডিং বা আমি ক'ত গুৰুত্ব দিছোঁতো চাব লাগিব সেইটো সেই হকীৰ লগতে মই কথাটো কওঁ মানে আমি শেষ মুহূৰ্তত হয়তো আমাৰ পইচা খৰচ কৰে বাজেটটো তেনেই কম আমি যদি ছেক্টৰ ৱাইজ কৰিলোহেঁতেন তেতিয়াহ'লে মই মই মোৰ হাতত যদি ক্ষমতা থাকিলহেঁতেন মই হাৰিয়ানাৰ কাৰণে মল্লযুদ্ধৰ কাৰণে পইচা খৰচ কৰিলোহেঁতেন মণিপুৰৰ কাৰণে ৱেইট লিফ্টিং বা কম্বেট স্পৰ্টছত কৰিলোহেঁতেন তেনেকৈ পাঞ্জাৱৰ কাৰণে মই হকীত কৰিলোহেঁতেন মানে শ্বৰ্ট টাৰ্ম যদি গেইন লাগে হকী পাঞ্জাৱৰ পৰাই বেছিকৈ ওলাই দেশৰ আজিকালি হেৰি গোটেই দেশতে থাকে এটাই কওঁ দুবাৰ বেক টু বেক ব্ৰঞ্জ অহাৰ কাৰণে হকীটো অলপ ওপৰলৈ উঠি আহিব যেন লাগে আৰু সেইটো আমি আশা কৰা উচিত বাকীমা নাই নহয় সেইখিনি মই সৌৰভৰ কথা আধৰিয়ে কৈছোঁ যে তেওঁৰ যিটো এটা কথা ক'লে সেইটো খুব মানে এটা গুৰুত্বপূৰ্ণ কথা যে আমি যদি শ্বৰ্ট টাৰ্মত লাগে তেতিয়া আমি পুঁজিবিলাক আমাৰ খেলৰ কাৰণে য'ত তেনেকুৱা চি ক'ত কৰিম নাই লগত ক'ত কৰিম সেইটো আমি স্পট কৰিব লাগিব এতিয়া দেখা গৈছে যে আমি ষোল্লবিধ খেলৰ ভিতৰত মাত্ৰ কেইটামান ইভেণ্টত চাৰিটা নেকি চাৰিটা চাৰিটা ইভেণ্টত আমি পদক পাইছোঁ তাৰমানে আমাৰ পদক কিছুমান খেলত অকল আমি অংশগ্ৰহণ কৰিবলৈহে যাম এইবাৰ এটা কথাই ভাল হৈছে যে হকী অবিনাশ চাবলেই ট্ৰেক এণ্ড ফিল্ডৰ এটা ইভেণ্টত তিনি হাজাৰ মিটাৰ ষ্টেবল চিৰিজত ফাইনেল খেলিছে আমাৰ সাফল্যৰ দৌৰটো কিন্তু সিমান কণে যে নীৰজ চোপ্ৰাক বাদ দি আৰু এইখিনিতে যিটো মই কথা ক'ব বিচাৰিছো যে আমি বাছি ল'ব লাগিব যে এইখিনি খেল আমাৰ গুৰুত্বপূৰ্ণ সেইখিনি খেলক আমি বেছি গুৰুত্ব দিবই লাগিব এই ক্ষেত্ৰত মই কম বেডমিণ্টনত এইবাৰ পৰ্তন বেডমিণ্টন বিশ্বত আছে হকী আমাৰ ট্ৰেডিচনেলি আমি আঠটাকৈ স্বৰ্ণ আছে এটা লিগেচি আছে আৰু শেহতীয়াকৈ দুটা অলিম্পিকত আমি যেতিয়া ব্ৰঞ্জ পাইছো মানে আমি তেতিয়াহ'লে হকীটো আমি গুৰুত্ব দিব লাগিব হয় তেনেকে আমি দিব লাগিব এথলেটিক্সত যিহেতু নীৰজ চোপ্ৰাই এটা বাট দেখুৱাইছে সেই বাটটো দেখুৱাই দেখি আমি নতুনকৈ তেওঁৰ পিছত আৰু বেলেগ খেলুৱৈ উলিয়াই নিব পাৰো নেকি নীৰজ চপাই নিজৰ হাই তেওঁৰ যিমান ক্ষমতা আছে সিমান ক্ষমতাৰে নীৰজ চপ্পাই কৰিছে আৰু আমি বহুতে মানে গকুলত কৃষ্ণ বাঢ়ি আছিল কংসই গম পোৱা নাছিল যে তাত যিদিনা মুখামুখি হল সেইদিনা কংসৰ শেষ দিন আছিল ঠিক একেটাই কথা নাদিম যে আমাৰ ঘৰৰ কাষতে ইমান নাইণ্টি মিটাৰ পাৰ কৰি আছে সেইটো আমি চোৱা নাছিলোঁ সেইকাৰণে আমি নিৰজক ভাবি আছিলোঁ গ'ল্ড মেডেল বুলি কিন্তু দুইজন বন্ধু নাদিমে নাইণ্টি নাইণ্টি টু পইণ্ট নাইভ তাৰমানে হেৰিয়াতকৈ থ্ৰী পইণ্ট ফাইভ টু মিটাৰ বেছি মাৰিছে যিটো সম্ভৱ নহয় আৰু তেওঁ বহুত চেষ্টা কৰিছিল সেইটো যিহেতু আজিলৈকে তেওঁ নাইণ্টিয়ে পাৰ হোৱা নাই নাইণ্টি টু মিটাৰ পাৰ হোৱাটো সম্ভৱ নহয় কিন্তু তেওঁ যিটো দিছে সেইটো আমাৰ কাৰণে ডাঙৰ কথা ট্ৰেক এণ্ড ফিল্ডৰ এটা ৰূপৰ পদক সেইটো এটা ৰূপৰ পদক হ'লেও ভাৰতৰ কাৰণে বহুত ডাঙৰ কথা য'ত আমেৰিকা মানে কালাৰ্ড প্লেয়াৰে যিখন ফিল্ড ডমিনেট কৰি ৰাখে নিৰজ চপাৰ প্ৰদৰ্শন মই এইখিনিতে থাকি গৈছে যে শ্বুটিং ইভেণ্টটো আমাৰ মনু ভাকেৰ এইবাৰ যিটো দেখুৱালো দুটাকৈ ব্ৰঞ্জ মেডেল পাই এটা একেটা অলিম্পিকতে মানে ভাকেৰ কথাটো উচ্চাৰণ নকৰিলে মানে কথাটোত আলোচনা যদি অসম পূৰ্ণ হৈ ৰ'ব ভাকেৰ দুটাকৈ ব্ৰঞ্জ মুডক পাই পেলাই এইটো দেখুৱালে যে শ্বুটিং দলটো সঁচাকে আমাৰ শ্বুটিঙত আমাৰ এটা সম্ভাৱনা যথেষ্ট আছে টকিঅ'ত আমি অৱশ্যে এইটো যশলানাৰ দিনৰ পৰাই দেখি আহিছোঁ চমেজাং তেনেকুৱা ধৰণৰ পৰা আমি আলোচনা কৰি আহিছোঁ ন ভাকেৰ সেই যি দুটাকৈ পদক পালে তাৰোপৰি আমাৰ আৰু এগৰাকী খেলুৱৈও তেনেকে পদক পালে গতিকে গতিকে আমি সেইটো কৰিব লাগে আৰু দুই নম্বৰ কথা এইবাৰ আমাৰ দুৰ্গা পালো যে যিটো আৰম্ভণিতে আমাৰ আলোচনা হৈছিলে যে ছটাকৈ ব্ৰঞ্জ মেডেল অতি কমো আমি এইবাৰ পাছ কৰিছো মানে পাব নোৱাৰিলো তাৰ উপৰি বিনেশ ভগতৰ কথাটো আছে কাইলৈ সেইটোৰ ক্ষেত্ৰত থাকিলেহে বিষয়ে ফিংগাৰ ক্ৰছো লাগিব আজি বহুখিনি কথা আৰু পাতিব থাকিলে কিন্তু হয়তো আগন্তুক দিনত আকৌ আমি ক্ৰীড়া আলোচনা কৰিম ধন্যবাদ ধন্যবাদ আৰু ইয়াৰ লগে লগে মই প্ৰাৰ্থনাই ক্ৰীড়াংগনৰ পৰা এতিয়া বিদায় লৈছোঁ নমস্কাৰ